হেল্ল' বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ নতুন এটি ভিডিঅ'লৈ আজি বহুত দিনৰ মূৰত আজি আকৌ ধুনীয়া ৰেচিপি এটা লৈ আহিছোঁ এয়া হালধি পাতত মাছ ভাপত দিবলৈ লৈছোঁ খুব ধুনীয়া লাগে খাবলৈ খুব ধুনীয়া চেন এটা আহে মাছখিনি আদা নহৰু জলকীয়া বিলাহী নিমখ হালধিৰ লগত সানি এয়া হালধি পাতত দি দিছোঁ লগতে এয়া পদিনা আগ এটা এটা দি দিছোঁ খুব ধুনীয়া চেন এটা আহে হালধি পাত পদিনাাৰ আগ একদম ধুনীয়া গোন্ধ চেণ্ট আৰু এয়া সেইফালে তাৱা পাতি থৈছোঁ এইফালে দালিও বনাই আছোঁ আৰু এতিয়া এয়া বনাবলৈ আৰম্ভ কৰোঁ প্ৰথমতে মই এয়া বান্ধি লৈছোঁ হালধি পাতত মেৰিয়াই লৈছোঁ এনেকৈ তাৰপাছতে দেৰি যাব যে সেইকাৰণে আকৌ কলপাত এখিলা এখিলা অকণমান অকণমান এনেকৈ মেৰাই লৈছোঁ তেল সানি লৈছোঁ প্ৰথমতে হালধি পাতত তেল অকণমান অকণমান সানি লৈছোঁ নহ'লে লাগি ধৰিব যে সেইটো কাৰণে তেল সানি ল'লে লাগি নধৰে সেইকাৰণে অকণমান সানি ল'ব লাগে আৰু এয়া মই এনেকৈ বান্ধি লৈছোঁ বান্ধি এতিয়া টাৱাখনতে পাতি দিম আৰু খুব ধুনীয়া হয় এনেকৈ খাবলৈ গৰমতো একদম বহুত ধুনীয়া মজা লাগে খাবলৈ আৰু বহুত দিন ভিডিঅ' দিয়াও নাছিলোঁ বাৰু গা ভালো নাইকিয়া হৈ আছিলে সেইকাৰণে ভিডিঅ' দিব পৰা নাছিলোঁ বহুদিনৰ মূৰত আজি আকৌ এয়া লৈ আহিছোঁ হালধি পাতত ভাপত দিয়া মাছৰ ৰেচিপি আৰু আশা কৰিছোঁ শেষলৈকে চাব আৰু চাই ভাল পাব বুলি এয়া এতিয়া তাৱাখনত দিব লৈছোঁ আজি খাম হালধি পাতত মাছ পাতত দিয়া দেখুৱাই দিয়া এইফালে এয়া টাৱাখনত দি আছোঁ চাৰিটা মানুহৰ চাৰি পিঠ এতিয়া ঢাকি দিম চাৱাখনত তেল অকণমান সানি ল'লোঁ নহ'লে লাগি ধৰিব যে সেইটো কাৰণে এইফালে এয়া দালি বনাই আছোঁ ঢাকি থৈ দিছোঁ খুব ধুনীয়া হয় খাবলৈ হালধি পাতত মাছ পাতত দিলে মাছখিনি সিজে মানে এইফালে মই এয়া ঔ টেঙা কাটি ল'লোঁ ঔ টেঙাটো দাইলত দিম বুলি ভাবিছিলোঁ কিন্তু দাইলত দিয়া নহ'ব একদম বুঢ়া পকা আছিলে ঔটেঙাটো মিঠা মিঠা হয় সেইকাৰণে ফ্ৰাই কৰি দিম এইফালে এয়া পটলো ফ্ৰাই কৰিম কাটি ল'লোঁ এইয়া একদম আধা সিজা হ'ল আৰু একদম পূৰা পাঁচ মিনিটমান লাগিলে এইখিনিও পটল ঔটেঙা কাটি ল'লোঁ এইফালে এতিয়া এয়া লুটিয়াই দিছোঁ পাঁচ মিনিটমান পাছত এটা ছাইড সিজি গ'ল আৰু আৰু এটা ছাইড সিজিবলৈ আছে খুব কম সময়তে হৈ যায় দেই একদম বেছি সময় নালাগে সিজাবলৈ আৰু খুব ধুনীয়াও লাগে একদম ধুনীয়া চেন এটা আহিছে এয়া বনাই থাকোঁতে আহিছে মানে ধুনীয়া চেন এটা হালধি পাত পদিনা পাত আৰু খুব ধুনীয়া হয় খাবলৈ যদি খোৱা নাই খাই চাব সঁচাকৈ বহুত ধুনীয়া লাগে এয়া এতিয়া মই লুটিয়াই দিছোঁ আৰু সিজাৰ পাছত তাৰ আকৌ দেখুৱাই আছোঁ এতিয়া আকৌ অলপ ঢাকি থৈ দিওঁ সকলোৱেতো জানেই বনাবলৈ নহয় জানো সকলোৱে ধুনীয়া ধুনীয়াকৈ বনাই দেখুৱাই থাকে ধুনীয়া ধুনীয়া ৰেচিপি কিন্তু মই কেনেকৈ বনাইছোঁ তাকেহে অকণমান দেখুৱাইছোঁ দেই বন্ধু বান্ধৱীসকল সেয়া চাওক একদম ধুনীয়া হৈছে খুব ধুনীয়া গোন্ধ এটা আহি আছে খাওঁ খাওঁ লগা হৈ আছে আৰু এয়া ঠাণ্ডা হ'বলৈ দিছোঁ ঠাণ্ডা হোৱাৰ পাছত কলপাতখিনি এৰুৱাই দিম আৰু এইফালে পটল ফ্ৰাই কৰি আছোঁ ঠাণ্ডা হ'বলৈ দিছোঁ মাছখিনি আৰু এইফালে ঔটেঙাখিনি ফ্ৰাই কৰিবলৈ আছে আৰু তাৰপাছত একেবাৰে শেষত লগ পাই আছোঁ এয়া হৈছে একেবাৰে শেষত কলপাতখিনি এৰুৱাই দিলোঁ হালধি পাতখিনি থৈ দিছোঁ আৰু এয়া কলপাতখিনি এইফালে এয়া এৰুৱাই দিলোঁ ঠাণ্ডা হোৱাৰ পাছত আৰু একদম খুব ধুনীয়া হৈছে এয়া চাওক একদম লাগি নধৰে তেল সানি ল'ব লাগে তেল সানি ল'লে অকণো লাগি নধৰে একদম গোটাকৈ ওলাই যায় ইয়াত দেখিছেনে এয়া এইফালে ভাত বাঢ়ি ল'লোঁ এইফালে দালি বনালোঁ আৰু হালধি পাতত মাছ ভাপত দিয়া আৰু এইফালে এয়া ঔটেঙা ফ্ৰাই বুঢ়া ঔটেঙা হয় পকা একদম খুব ধুনীয়া হয় খাবলৈ এনেকৈ ফ্ৰাই কৰি খালে দাইলত বা কিবা শাকত দিলে ইমান ধুনীয়া নহয় মিঠা মিঠা যে পকি গ'লে মানে ঔটেঙাটো মিঠা মিঠা হৈ যায় নহয় জানো সেইকাৰণে খাবলৈ ইমান ভাল নালাগে ফ্ৰাই কৰি খালে ভাল লাগে আজি এনেকৈ সজালোঁ ভাতৰ থালিখন এতিয়া আহিলোঁ গছ তলত বহিবলৈ এয়া ধনীয়া গছ এজোপা আছে ডাঙৰ গছ এজোপা আছে ঠাণ্ডা ঠাণ্ডা বতাহ মাৰি থাকে সেয়া এইফালে পথাৰ এখন আছে আৰু এইফালে পুখুৰী এটাও আছে পানী আছে সেয়েহে একদম বতাহজাক ঠাণ্ডা ঠাণ্ডা মাৰি থাকে যিহে গৰম পৰিছে সেইকাৰণে গছৰ তলতে অকণমান বহিবলৈ আহিলোঁ এইজোপা গছজোপা সেইফালে বোৱাৰী বহি আছে আৰু আহিব মানুহ একদম আৰু অলপ হ'লে এয়া লাহে লাহে মানুহ হৈছে আৰু গছ তলত বহা মানুহ ধুনীয়া ঠাণ্ডা বতাহ মাৰি থাকে আৰু লগতে মোৰ ভিডিঅ'টো সামৰিছোঁ ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰিব